এয়াৰটো ওলাই কিনে ইমান কম্প্ৰেছ কৰি দিছোঁ। 22 তাৰিখৰ পৰা প্লেন আছে, কিন্তু 19 তাৰিখে দিল্লী গৈ পাম। আৰু ৰাইডৰ পেকিং কৰাটো চবচে বেছি কামোৰ হয়। ফুল্লি ৱাটাৰপ্ৰুফ, 100% ৱাটাৰপ্ৰুফ। মই মুকু আৰু ৰিঅ'ৰ কাজিয়া আৰম্ভ হৈ গৈছে। ৰাতিপুৱা কাজিয়া চা। ভাবিছিলোঁ বেকিং ষ্টাৰ্ট কৰোঁ লাহে লাহে, সৰু আছে ইয়াতে। আৰু এই ইহঁতৰ কাজিয়াত মানে ৰাতিপুৱা 1 ঘণ্টামান এতিয়ালৈকে কাজিয়া শেষ হোৱা নাই। যেনেকৈ কাজিয়া কৰি আছে এতিয়া, মানে কি পেকিং কৰিব পাৰোঁ নে কি কৰিব পাৰোঁ। চাওক ৰাতিপুৱা আহিছে। হেল্ল' গাইজ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। সকলোকে নতুন ব্লগৰ চাব আহিছোঁ। আৰু আগতে ইহঁতৰ কাজিয়াখন ভাঙি লওঁ, তাৰপিছত হ'ব শান্ত থাকা। ইফালে 11মান বস্তু এইফালে পেকিং কৰি থৈ দিয়া আছে। পেকিং মানে কি জাষ্ট গোটাই থৈ দিয়া আছে। এণ্ড টপ বক্সটো লৈ যাওঁতে সেইদিনা গোটেই টপ বক্সটো লেতেৰা হৈছে, বোকা চোকা লাগি অৱস্থা নাই। পিছত বোকা লাগিবই, কিন্তু আৰু এনেকৈ লৈ যাবৰ কাৰণে ভাল নালাগে। তো তেতিয়া প্ৰথমতে এইটো একবাৰ ভালকৈ ৱাছ কৰি লওঁ, ৱাছ কৰি কাৰণে অলপ শুকাব দিওঁ। দেখা পায় তো সেইখিনি ভালকৈ মানে টপ বক্সটো একবাৰ ৱাছ কৰি লওঁ। ৱাছ কৰি কেনে শুকোৱাৰ পিছত পেকিংখিনি ষ্টাৰ্ট কৰোঁ। আৰু এইটো বঢ়িয়াকেইটা ৱাছ কৰাই লৈ আহোঁ আৰু ইহঁতক আউট কৰাই দিওঁ। ৰ'ব মানে কাজিয়া ৰাতিপুৱা এই অৱস্থা। কেতিয়াবা এনেকুৱা খং উঠে এই মিউজিক লাইনত থাকি কাৰণে। কিছুমান এনেকুৱা ক্লাইণ্ট পাওঁ, মানে এনেকুৱা এটা ব্যৱহাৰ দিব, কিয় এই লাইনটোত কিয় আছোঁ মানে সেনেকুৱা টাইপ এটা ফিল আহি যায় যে এইবিলাক চব এৰি কেনে বেলেগ কিবা বিজনেছতে সোমাই যাওঁ। তো এনেকুৱা ফিল এটা আহি যায়। মাজতে মানে কেইটামান ক্লাইণ্ট আছে, মানে এটা দুটা নহয় যাব, মেক্সিমাম সেনেকুৱা মাজে আহেয়ে। কামটো গাড়ীত লৈ কেনে কাম আৰম্ভ কৰিলোঁ। কিবা এটা এডভান্স লৈ কেনে, এডভান্সো মোটামুটি আপোনাৰ 50% মই এডভান্স দিয়ে দিব। তো একো ৰিস্ক নাই বুলি ভাবি কেনে কামটো কৰোঁ বঢ়িয়াকৈ। কামটোতো 50% কৰিলে নহয়, কামটোতো প্ৰায় 80% মান কাম কৰি দিব লগা হয়। মানে ৰেকৰ্ডিং ডাবিঙৰ আগতে 80% কাম কৰি দিব লগা হয়। তাৰপিছত কি হয়, যেতিয়া মই মানে কামটো কৰিব লাগে, মানে যেতিয়া মানে কওঁ যে আহি কিনে দাদা ডাবিংটো কৰি লওক, বা ভাইটি ডাবিংটো কৰি দিয়া, বা যোনে নহওক, মানে যেতিয়া ডাবিংটো কৰিবৰ কাৰণে মাতোঁ, তেতিয়া কয় যে এতিয়া নকৰোঁ বা নেক্সট মাহত কৰিম। তাৰমানে আল্টিমেটলি কি, মোৰ এটা প্ৰজেক্ট থাকে ন, এটা মানে টাইম লিমিট থাকে যে মানে এইটো মাহত মই মোক কিটা গান কৰিম, সিটো মাহত অমুকটো গানৰ কাম কৰিম। তো এটা লাইনত থাকে ন। তো যেতিয়া এনেকৈ কৈ দিয়ে যে মানে অলমষ্ট 80% কাম হোৱাৰ পিছত যেতিয়া তেখেতক মাতিম যে ডাবিংটো কৰি দিয়ক, কাৰণ ডাবিংটো কৰি দিয়াৰ পিছত বাকী 20% কাম কৰি কেনে আমি গানটো ডেলিভাৰ দিব পাৰিম, বা কামটো ডেলিভাৰী দিব পাৰিম। তেতিয়া যিটো টাইম লিমিট থাকে, তো টাইম লিমিটৰ কামটো শেষ হৈ যায়। কিন্তু সেইটো নকয়, যেতিয়া তেখেতে যেতিয়া ক'ব যে নেক্সট মাহত কৰিম বা 2 মাহ পিছত কৰিম, মানে কামটো ফাঁচি গ'ল ন। তো এনেকুৱা হৈ যায় যে মই তেতিয়া বেলেগ কামো কৰিব নোৱাৰোঁ। বেলেগ কাম কৰিলেও তেখেতে যদি আকৌ হঠাতে যদি মাতি দিয়ে যে কামটো কৰিম বুলি, তেতিয়া মোৰ সময় নিমিলিব। তো এনেকুৱা এটা জেং হৈ যায়, আৰু মেইনলি পইচা ফাঁচি যায়, মানে যিটো পাব লাগে। আৰু যেতিয়া খুজিম যে মোক পে'মেণ্টটো কৰি দিয়ক, তেতিয়াহ'লে এনেকুৱা ব্যৱহাৰ কৰে যেন মই মানে তেখেতক মানে ভিক্ষাই খুজি আছোঁ। মানে ক'বলৈ এনেকুৱা বেয়া দেখোন, কিন্তু মানে এনেকুৱা টাইপৰ ৰিপ্লাই এটা আহে। যিটো আমাৰ নেক্সট ট্ৰিপ হৈ আছে, ট্ৰিপৰ কাৰণে অলপ মোৰ পইচাৰ প্ৰয়োজন হয়। সেনেকুৱা ট্ৰিপতো ভালেখিনি পইচা লাগে। তো এনেকুৱা এটা হিচাপ থাকে ন যে অমুকটো কামৰ পৰা পইচা অলপ আহিব, অমুকটোৰ পৰা আহিব। যেতিয়া হৈ যায়, তেতিয়া গোটেই প্লেনটো মানে অলপমান নিমিলা হৈ যায়। কিন্তু এনিৱেজ আমি ৰাইডটো কৰিমেই বাৰু, পইচাটো মিলাম বাৰু। কিন্তু মানে এটা আশা কৰা থকা যে হিচাপ থাকে, তো হিচাপটো গণ্ডগোল হৈ যায়। আৰু যদি মই ডাইৰেক্ট যদি কওঁ যে মই অমুকত যাম, তমুকত যাম, তেখেতে ক'ব তই ঘূৰিবহে যাবা, অমুক কৰিব, তাৰ কাৰণে ইমান কিয় পইচা লাগে? আৰে ভাই, পইচাটো মোৰ প্ৰাপ্য পইচা ন, মই তোমাক আপোনাৰ কাম কৰি দিছোঁ, তো আপুনি মোক পে'টো কৰিব লাগে ন। তো এনেকুৱা টাইপৰ ব্যৱহাৰ আহি যায়। তাৰমানে মই জাষ্ট মানে কি ধৰক এতিয়া ফুৰিব যাম বা কিবা মানে জাগা চাব যাম, তো এইটো জাষ্ট মোৰ ফৰ এণ্টাৰটেইনমেণ্ট হয় বাৰু। কিন্তু সিটোৰ কাৰণে মই তেখেতে এনেকুৱা ব্যৱহাৰ কৰিব, তুমি ঘূৰিবহে যাবা, তোমাৰতো পইচা নহ'লেও হ'ব, ঘূৰিব যাবৰ কাৰণে পইচা লাগে নেকি? আৰু এইটো মোৰ কামেই ন। তো এই কামৰ পৰা যিবিলাক মই মিউজিকৰ কামৰ পৰা যি পইচা পাওঁ, তো তাৰ পৰাই মিলাই কেনে ফুৰিব যাব লাগিব, নিজৰ ডেইলি খৰচখিনি ওলাব লাগিব, আৰু যিবিলাক কাম থাকে ঘৰুৱা কাম চব কামে মেনেজ কৰিব লাগিব। তো ইনকামটো ইটোৱে ন। তো এনেকুৱাই যদি হৈ থাকে, তো মিউজিক মানে কৰি কেনে মানে প্ৰফেচনেল কৰি কেনে লাভটো কি হৈ আছে? মই ষ্টুডিঅ' এটা বনাই লৈছোঁ, তো ষ্টুডিঅ'ৰ এটলিষ্ট লাইটৰ বিলটোতো আহিব লাগে ন। তাত এনেকুৱা নকওঁ যে চব ক্লাইণ্টে এনেকুৱা হয়, তাৰ মাজতে 2-4টা এনেকুৱা ওলাই, মানে কামটো মানে এনেকুৱাকৈ ফাঁচাই থৈ দিয়ে। তো অলৰেডি মোৰ এনেকুৱাই, মানে সেনেকুৱা যদি ক'ব যাওঁ তেতিয়াহ'লে মানে আজি
মানে যি ষ্টাৰ্টিঙৰ পৰা আজিলৈকে এনেকুৱা পেইণ্টিং কাম মোটামুটি 80টামান গান মানে সেনেকুৱা পেইণ্টিং হৈ আছে 30% এডভান্স দিব তাৰপিছত মই কাম বঢ়িয়াকৈ 80% কৰি থৈ দিম তাৰপিছত না ডাবিং কৰিব আহে বা কিছুমান ডাবিং কৰাৰ পিছতো বাকী যিটো মাষ্টাৰিং ফাইলটো ল'ব লাগে তো সেইটো ল'বৰ কাৰণেও আহে ত' মই লাহেকৈ পিছত মানে ঘূৰি অহাৰ পিছত ভাবিছোঁ যদি মই এনেকৈ কৰোঁ তেতিয়াহ'লে এটা মই ষ্টুডিঅ' পলিচি এটা বনাম অলৰেডি আছিলে কিন্তু এতিয়া ভালকৈ পলিচি বনাম যে এটা টাইম লিমিট থাকিব যদি টাইম লিমিটৰ ভিতৰত যদি গানটো বা প্ৰজেক্টটো যদি ৰৈ নাযায় তেতিয়াহ'লে কপিৰাইটটো গোটেই ষ্টুডিঅ'ৰ আণ্ডাৰত আহি যাব মানে যাতে মই নিজাকৈ ৰিলিজ দিব পাৰোঁ সেনেকুৱা এটা পলিচি এটা মই বনাই ল'ম মানে উপায় নাই আৰু মানে এনেকুৱা মানে অৱস্থা হৈ গৈছে তো এইবিলাক বাদ দিয়ক এতিয়া ৰাইডৰ কথা থাকোঁ ৰাইডটো আমাৰ বঢ়িয়াকৈ ষ্টাৰ্ট হৈ যাব 22 তাৰিখৰ পৰা আমাৰ প্লেন আছে কিন্তু আমিতো 18 তাৰিখে ইয়াৰ পৰা ট্ৰেইনত যামেই 19 তাৰিখে দিল্লী গৈ পাম আৰু মাজত দুদিন আমি তাতে বাফাৰ টাইম ল'ম তাতে মানে কিবা কিবি বজাৰ কৰিব লগা আছে মানে কিবা কিবি 2-এটা বস্তু ল'ব লগা আছে আৰু মানে সেইখিনি আৰু তো সেইখিনি ল'বৰ কাৰণে টাইম লাগিব তো দুদিন বাফাৰ টাইম ল'ম তো হয়তো একদিন আগতো আমি ওলাই যাব পাৰোঁ কিন্তু মানে আমি ভাবামতে 22 তাৰিখে বঢ়িয়াকৈ আমি ৰাইডটো ষ্টাৰ্ট কৰি দিম বঢ়িয়া লাগিব ৰাইডটো কৰি কেনে আমাৰ ৰাইডটো ক'ত হ'ব একদম প্ৰায় সেইদিনাই ক'ম যেতিয়া আমি মানে ধৰক 20 তাৰিখ মানে অফিচিয়েলি ক'ত যাম এনাউন্স কৰি দিম এয়া ৰাইডটোত কোন কোন যাব আপোনালোকে ধৰিব পাৰিছে চাগে উজ্জ্বল দাটো যাবই লগত নুপুৰ যাব দাদা এজনো যাব তেখেত দিল্লীত থাকে কিন্তু অসমৰে হয় দিল্লীত থাকে কাৰণে দিল্লীৰ পৰা জইন কৰিব তো আমাৰ মেম্বাৰ হ'ব 5জন তো 5জন মেম্বাৰ যদি আমাৰ ৰাইডটো কমপ্লিট কৰিবলৈ গৈ আছোঁ আৰু মজা লাগিব আই এম ফুল এক্সাইটেড আৰু একচুৱেলি আমাৰ গোটেই প্লেনটো চলি আছে যে আৰ্লি ইন দ্য মৰ্ণিং যিমান পাৰি সোনকালে উঠি কেনে আমি ৰাইডটো ষ্টাৰ্ট কৰি দিম যাতে মানে মেইনলি আমাৰ দিল্লীৰ পৰা যিটো ৰাইড ষ্টাৰ্ট হ'ব তো আৰ্লি ইন দ্য মৰ্ণিং পাৰিলে 3-4টা বজাতে উঠি কেনে ৰাইডটো ষ্টাৰ্ট কৰি দিম কাৰণ ইমান গৰম ইমান হিউমিডিটি যদি দিল্লীখন যদি আৰ্লি ইন দ্য মৰ্ণিং পাৰ কৰি দিব পাৰোঁ তেতিয়াহ'লে বহুত হতাহত হ'ব নহ'লে পিছলৈ ট্ৰেফিক জাম হ'ব আৰু এই গৰমত যদি দিল্লীখন পাৰ কৰিব লাগে তেতিয়াহ'লে মানে এটা 12 বজি যোৱাৰ নিচিনা এটা কথা হৈ যাব তো দিল্লী পাৰ কৰি কেনে যিমান সোনকালে চণ্ডীগড় বা মানালী পাই যাব পাৰোঁ মানালী চাগে আমি ফাৰ্ষ্ট ডে ইমান ডিষ্টেঞ্চ কাভাৰ নকৰিম অলপকৈ ডিষ্টেঞ্চ কাভাৰ কৰিম তো কিমান সম্ভৱ হয় চাওঁ গোটেই মানে মিলি কেনেকৈ মিলে কিন্তু টাৰ্গেট মানালী নহয় মানালী অলপ আগত থাকিম আৰু পিছদিনাখন আমি মানালী বাইপাছ কৰি ডাইৰেক্ট গুচি যাম ক'ত যাওঁ আপোনালোকে সেইদিনাই গম পাই যাব আপোনালোকে মোৰ ইনষ্টাগ্ৰামত ফ'ল' কৰিব ইয়াতে লিংকটো আহি আছে আপোনালোকে গৈ কেনে ধুনীয়াকৈ ফ'ল' কৰক তাতে লাইভ আপডেটবিলাক দি থাকিম ক'ত গ'লোঁ ক'ত নাই যোৱা তো সেইবিলাক পাই থাকিব ৰিল চিল পাই থাকিব আৰু ইউটিউবতো চাবই তো যিবিলাকে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তো ছাবস্ক্ৰাইব কৰি লওক বেল আইকনটো দবাই দিব যাতে যেতিয়া মই ব্লগ দিওঁ আপোনালোকে নটিফিকেশ্যনটো পূৰা পুটুককৈ পাই যায় টিংকৈ পাই যায় তো সেইকাৰণে আপোনালোকে ছাবস্ক্ৰাইব কৰক যোনে মানে ভাল ব্লগ চাব ইচ্ছা কৰিছে আৰু পূৰা কষ্ট কৰি ব্লগ দিম আৰু আপোনালোকে কওক ব্লগ ডেইলি দিম দে এদিন দিম কোনটো কেনেকৈ দিলে আপোনালোকে কেনেকুৱা বিচাৰে সেনেকৈ দিম কিন্তু মই ভাবিছোঁ এদিনেই দিম কিন্তু যদি আপোনালোকে কয় ডেইলি ব্লগ লাগে ডেইলি দিবৰ কাৰণে ট্ৰাই কৰিম কাৰণ বলক এতিয়া ঘূৰাকৈ পেকিংখিনি কৰোঁ নুপুৰৰ লাগতিয়াল যিবিলাক আছে আৰু সেইবিলাক ৰেডি কৰি থৈ পৰিছিলোঁ আৰু টপ বক্সটো ধুই কেনে শুকাব দিছিলোঁ সেইকাৰণে অলপমান ইফালে ষ্টুডিঅ'ৰ ফালে আহিলোঁ তো এতিয়া এইখিনি হ'ল চাগে তো গৈ কেনে পেকিংখিনি লাহে লাহে কৰোঁ টাইম আছে বাৰু এতিয়া 4 দিনমান আছে 4 দিন বা 5 দিন মানে আছে কিন্তু পেকিংবিলাক যদি মানে এতিয়া কৰি থৈ দিওঁ তেতিয়াহ'লে কিবা যদি পাহৰি যাওঁ বা কিবা লাগতিয়াল কিবা যদি আছে তেতিয়াহ'লে এই দুদিনতে যোগাৰ কৰি ল'ব পাৰিম নহ'লে যদি আৰু আগদিনাখন যদি পেকিং কৰোঁ যদি সঁচাতে কিবা যদি অমুকটো বস্তু ল'ব পাহৰিলোঁ দেখোন তো সেইদিনা আৰু মানে সেইবিলাক বস্তু যোগাৰ কৰাৰো সময় নাপাম তো ইফালেও নহ'ব তো যাতে মানে কিবা মিছ হ'লে যাতে মানে ঘৰত নাথাকা কিবা বস্তু যদি মিছ হয় আৰু যদি কিবা আনিব লাগে তেতিয়াহ'লে টাইম পাই যাম তো সেইকাৰণে মানে পাৰিলে মানে আজি কালিৰ ভিতৰত গোটেই পেকিংখিনি কৰি থোৱাৰ মানে প্লেন এটা কৰিছোঁ অ'কে এতিয়া পেকিং কৰিব লাগে তোমাৰ কাপোৰ চাপোৰ ৰেডি হ'ল ওলালা নাই হা কিমান উঠাইছা এটা প্ৰব্লেম আছে কি গম পাইছানে আমাৰ লগত যাব টপ বক্স এটা চেজেল বেগ 2টা ল'লোঁ বাৰু মানে 1 পেয়াৰ চেজেল বেগ আৰু বাছ এটা বেকপেক টপ বক্সটো হৈছে 45 লিটাৰ্ছ তাৰপিছত ইফালে এটা চেজেল বেগ 30 লিটাৰ্ছ আৰু ইফালে 30 লিটাৰ্ছ তো বেছি লাগেজো নিব নোৱাৰিম আৰু তাতে নুপুৰৰ লাগেজ আছে নুপুৰৰ লাগতিয়ালবিলাক আছে তাতে আৰু কিবা কিবি আৰু বেছিকৈ লিষ্টটো বনাই থৈছে কিন্তু তাতে আকৌ মোৰো আছে তো কেনেকৈ মেনেজ কৰোঁ তাতে মিলাব লাগিব ইটো ল'ম নে সিটো ল'ম কিবা নিম আৰু সময়ত আকৌ কিবাটো লগা হৈ যাব মানে আচলতে পেকিং এইবিলাক ৰাইডৰ পেকিং কৰাটো চবচে বেছি কামোৰ হয় পেকিং কৰাটোৱে কামোৰ কিন্তু ৰাইডৰ কাৰণে যেতিয়া মানে মিনিমেল বস্তু ল'ব লাগিব মানে বেছি বস্তু ল'ব নোৱাৰে কাৰণ লাগেজ নিয়া প্লেচ অলপমান টপ বক্স 2টা চেজেল বেগ সেনেকুৱাই থাকে তো তাৰে ভিতৰতে এডজাষ্ট কৰিব লাগিব ইটোৰ কাৰণে আৰু বেছি কামোৰ বেছি মানে এইটো মানে কি মাথাৰ বিষ এটা তাতে আৰু কেমেৰা গিয়াৰ্ছবিলাকো নিব লাগিব লেপটপ নিব লাগিব চাৰ্জাৰ নিব লাগিব তাৰ কাৰণে এক্সট্ৰাকৈ
এক্সটেনশ্যন বৰ্ডো নিব লাগিব কাৰণ আমি য'ত যাম তাতে চব জেগাতে মাল্টিপল চাৰ্জিং চকেট পোৱাটো পচিবল নহ'ব এটা চাৰ্জিং চকেট পাম তো তাৰ পৰা আকৌ কেমেৰা চাৰ্জ কৰিব লাগিব মোবাইল চাৰ্জ কৰিব লাগিব লেপটপ চাৰ্জ কৰিব লাগিব একশ্যন কেমেৰা চাৰ্জ কৰিব লাগিব সেইদিনা কৈছিলোঁ DSG-টো মই নিম আৰু নুপুৰৰ কাৰণে এইটো ৰাইনক্সৰ তো এইটো বঢ়িয়াকৈ এতিয়া পেকিং কৰি এনেকৈ মই ৰছী আনি থৈছোঁ কম্প্ৰেছ কৰি বান্ধিব লাগিব যিমান কম্প্ৰেছ কৰি বান্ধিব পাৰোঁ ডাইৰেক্টটো এনেকৈ বান্ধি দিলে বহুত প্লেচ খাব ন আৰু তাৰপিছত জেকেট দুটা ইয়াতে ভৰাব লাগিব এণ্ড ইভেন ইয়াৰ ভিতৰত ৰাইডিং বুটযোৰ মজুৰ ক'ত গ'ল সেইযোৰ আছে চব ইটো বেগৰ ভিতৰত মানে ৰাইডিং গিয়াৰ্ছখিনি ইটো বেগৰ ভিতৰত ভৰাব লাগিব অৱশ্যে এইটো ফল্ডেবল হয় আৰু যেতিয়া আমাৰ ৰাইড ষ্টাৰ্ট হৈ যাব 22 তাৰিখৰ পৰা যেতিয়া ৰাইড ষ্টাৰ্ট হৈ যাব তো এইটো বেগৰ প্ৰয়োজন নোহোৱা হৈ যাব কাৰণ গিয়াৰ্ছবিলাকতো পিন্ধি থাকাই যাব তো তেতিয়া এইটো ফল্ড কৰি কেনে টপ বক্সৰ বা ক'ৰবাৰ ভিতৰত ভৰাই ল'ব পাৰিম আৰু যেতিয়া লগা হ'ব ভৰাই লওঁ ইয়াতে মানে পিছত আকৌ লৈ আহিব পাৰিম আৰু আমাৰ যিটো ৰাইড হ'ব ৰাইডটো দেলহি যাওঁতে আমি দেলহিৰ পৰা মানে ইয়াৰ পৰা ট্ৰেইনত বাইক লৈ যাম আৰু ৰাইডটো কমপ্লিট হোৱাৰ পিছত আমাৰ দেলহিৰ পৰা গুৱাহাটী বাই ৰোড আহিম বুলি প্লেন এটা কৰা আছে তো বাকীখিনি সময়ত মানে গিয়াৰ্ছখিনি পূৰা লাগিবই খালি এই যোৱা আৰু এই দুদিনৰ কাৰণে নিবৰ কাৰণে এইটো লাগিব সেইকাৰণে এইটো লৈ লৈছোঁ আৰু এইটো ফল্ডেবল কাৰণে লৈছোঁ বেলেগ ল'লে আৰু ফল্ডেবল নহয় হাত মানে অলপ হাৰ্ড টাইপ ল'লে ফল্ড কৰিব দিগদাৰ হ'ব এইটো ফল্ড কৰিব পাৰিম সেইকাৰণে এইটো লৈ লৈছোঁ তো ফাৰ্ষ্ট ৰাইডিং জেকেট মানে ৰাইডিং গিয়াৰ্ছখিনিৰ পৰাই পেকিং ষ্টাৰ্ট কৰোঁ ইম্পৰ্টেণ্ট বস্তু এইটো গাৰ্বেজ বেগ যিটো আমি মানে জাবৰ নিবৰ কাৰণে যিটো পলিথিন ইউজ কৰোঁ তো এইটো ৰাইডিঙত চবচে বেছি ইম্পৰ্টেণ্ট হয় আৰু কাৰণ মানে কি এইবিলাক মানে এক্সট্ৰাকৈ ভৰাব পাৰে আৰু লাগেজ কেৰিবিলাক যদিও ৱাটাৰপ্ৰুফ কিন্তু এইটো যেতিয়া ভৰাই কিনে আকৌ যেতিয়া মানে ডাবল প্ৰটেকশ্যন থাকে আৰু সেইকাৰণে এইটো ইউজ কৰিব লাগে তাকে সোমালোঁ জেকেটকেইটা আৰু এতিয়া বাকীবিলাক সোমাব লগা আছে দুটামান বস্তু দেখাওঁ আপোনালোকক দুযোৰ মোজা দিছিলোঁ অনলাইন এইটো ফুল্লি ৱাটাৰপ্ৰুফ 100% ৱাটাৰপ্ৰুফ মই টেষ্ট কৰিছোঁ পূৰা ভিজাই কেনে খালি ইয়াৰে ওপৰতো ভিজে পানী লাগিলে ভিজি যায় কিন্তু ভিতৰৰ ফালে এক টোপা পানী নাহে তো এইটো বহুত ভাল কাম আহিব আৰু এইটো ৱাৰ্মো হয় এণ্ড ৰাইডিয়াৰ পৰাও দুযোৰ চক্স অৰ্ডাৰ দিছিলোঁ সেইটোও ফুল ৱাটাৰপ্ৰুফ হ'ব বুলি ভাবিছিলোঁ কিন্তু ইমান এটা ৱাটাৰপ্ৰুফ নহয় কিন্তু মানে এইটো ভিজিলেও সোনকালে শুকাই যায় সোনকালে শুকোৱা মোজা আৰু তো এইটোও কামত নাহে বুলি নকওঁ আৰু ঘৰত যিমানবিলাক মোজা আছে চব লৈ যাম বুলি ভাবিছোঁ কাৰণ তাতে একো প্ৰব্লেম নহয় আৰু এটা আপোনালোকে বস্তু দেখাই আছোঁ হা তো কয় ভেকুৱাম বেগ বুলি কয় বহুতে জানে ইয়াতে মোৰ বহুত ভলিউমৰ কাপোৰ আছে যিটো মই এতিয়া ভেকুৱাম এয়াৰটো ওলাই কিনে ইমানখিনি কম্প্ৰেছ কৰি দিছোঁ যিটো মই এতিয়া এয়াৰটো ফুল লৈ কিমান হ'ব চাব হা ওলাই দিওঁ চাওক কিমান ভলিউম আহি গৈছে তো এইটো বহুত কামৰ বস্তু হয় ঠিক তেনেকৈ এইটো এটা আছে আৰু এটা চাব হা বহুত কাপোৰ আছে নিব লগা বেছিভাগবিলাক যিবিলাকে বেছি ভলিউম লয় তো সেনেকুৱা কাপোৰবিলাক আছে তো কিমান কম্প্ৰেছ কৰি থ'ব পাৰি এতিয়া এইটো খুলি দিওঁ যদি এয়াৰটো ওলাই দিওঁ ওলাই দিয়াৰ লগে লগে কিমান ভলিউম লৈ যায় তো এইটো বহুত কামৰ বস্তু হয় এনেকুৱা প্লাষ্টিক আহে পলিথিনৰ ভিতৰত ভৰাই কেনে আৰু লগত এনেকুৱা এটা পাম্প আহে যিমানখিনি ইয়াতে কাপোৰ বা যিখিনি মানে চুৱেটাৰ হওক জেকেট হওক চব ভৰাই কেনে ইয়াৰে পৰা এই নবটো খুলি কেনে ইয়াৰটো ওলাই দিব লাগে তো পূৰা ফুল কমপ্লিট হৈ যায় তাৰমানে আপোনাৰ বহুত কাপোৰখিনি পূৰা কম্প্ৰেছ কৰি লৈ যাব পাৰে তো এইটো এটা কামৰ বস্তু অৰ্ডাৰ দিছোঁ মই দিবই লাগিব উপায় নাই কাৰণ গম পাইছে আৰু নুপুৰৰ বস্তু মোৰ বস্তু চব মিলিকে নিব লাগিব তথাপিও কমেই হ'ব তথাপিও আৰু লাগেজ যাবই তো কিমান মিলাব পাৰোঁ সেইটো চাব লাগিব কাৰণ ইফালেতো আছেই তাৰ ওপৰত এইবিলাক চুৱেটাৰবিলাক আছে তো অ'কে এইখিনি এতিয়া বঢ়িয়াকৈ মানে পেকিংখিনি এতিয়া বঢ়িয়াকৈ কৰি যাওঁ একফালৰ পৰা পেকিং আৰু বাকী থাকিব পাৰোঁ কিন্তু এতিয়া এইখিনি কৰোঁ আৰু তো
ব্লগটো ইয়াতে শেষ কৰিছোঁ আপোনালোকে যদি চাই ভাল পালে তো লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব যিবিলাকে নতুনকৈ চাই ছাবস্ক্ৰাইব কৰিব আগৰ দুটা ব্লগত মানে মই লাষ্ট এণ্ডিং কোৱা নাছিলোঁ তো এইটোত কৈ দিলোঁ মই টু বি কণ্টেণ্ট কৰি থৈ দিছিলোঁ কাইলৈৰ পৰা আৰু ব্লগ আহিব পাৰোঁ মানে ডেইলি আমাৰ ৰাইডটো ষ্টাৰ্ট নোহোৱালৈকে ডেইলি ব্লগ দি গৈ থাকিম আৰু বেছি দিন নাই 5 দিন আছে অলৰেডি 2 দিন ব্লগ দিলোঁৱে আৰু 5 দিনমান ব্লগ আহিব তাৰপিছৰ পৰা পূৰা ফুল এডভেঞ্চাৰ ব্লগ আহিব তাৰপিছত আমি এদিনকৈ ব্লগ দিম কিন্তু আমি মানে ৰাইড ষ্টাৰ্ট নোকোৱালৈকে ডেইলি ব্লগ দিব ট্ৰাই কৰিম লাগিলে অলপেই হওক অলপ মানে 7 মিনিট 8 মিনিটকৈ হ'লেও দিম আৰু খালি টাইমিংটো মই ফিক্স কৰা নাই টাইমিংটো মৰ্ণিং দিবৰ কাৰণে ট্ৰাই কৰোঁ কিন্তু মৰ্ণিং মানে এডিট কৰি কেনে মানে ৰাতিপুৱা উঠি কেনে এডিট কৰি মানে দিওঁতে টাইম লাগি যায় তো ইভিনিংকৈ দিম চাগে 3-4টা মানত যদি মৰ্ণিংকৈ পাৰোঁ মৰ্ণিংকৈ দিম আৰু যদি নোৱাৰোঁ তেতিয়াহ'লে ইভিনিং 3-4টা মানে 3টাৰ পৰা 6টা মানৰ ভিতৰত ব্লগটো আপলোড দিম মানে এনেকুৱা ফিক্স টাইম নাৰাখোঁ তো আপোনালোকে চাই ভাল পালে লাইক কৰিব কমেণ্ট কৰিব আৰু মানে ছাবস্ক্ৰাইব কৰি থৈ দিয়ক কাৰণ ভাল ভিডিঅ' আহি আছে